শোণিতপুৰ জিলাৰ মিছামাৰী নগাপথাৰত বেলখিৰী নদীৰ খহনীয়া অব্যাহত আছে বেলখিৰি নদীৰ খহনীয়াত বিঘাই বিঘাই কৃষিভূমি যাহ গৈছে এই নগাপথাৰ অঞ্চলত আৰু ইয়াকে লৈ এতিয়া এই অঞ্চলটোৰ কৃষক ৰাইজ চিন্তিত হৈ পৰিছে কিয়নো বিস্তীৰ্ণ যি কৃষিভূমি এই কৃষিভূমি এতিয়া খৰচোতা বেলখিৰি নদীৰ যি প্ৰবল খহনীয়া এই প্ৰবল খহনীয়াত উচন হৈছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বেলখেৰি নৈ আৰু বেলখেই নদীৰ যি খহনীয়া প্ৰবল খহনীয়া এই প্ৰবল খহনীয়াত এই অঞ্চলটোৰ এইসমূহ কৃষিভূমি এই কৃষিভূমি এতিয়া এনেধৰণে উচণ হৈছে এয়া ইয়াত বিভিন্ন ধৰণৰ খেতি কৰিছিল এই অঞ্চলটোৰ ৰাইজে কিন্তু যিহেতু খহনীয়া অব্যাহত আছে সেইবাবে এই ঠাইত এতিয়া খেতি কৰিবলৈ এই অঞ্চলটোৰ লোকসকলে এৰি দিছে আৰু এনেধৰণে এই মাটিসমূহ এতিয়া চন পৰিছে কাৰণ যিহেতু প্ৰবল খহনীয়া অব্যাহত আছে এই প্ৰবল খহনীয়াৰ বাবে এই অঞ্চলটোৰ কৃষক ৰাইজে এতিয়া চিন্তিত হৈ পৰিছে মই কথা পাতিম স্থানীয় এগৰাকী যুৱক আছে তেওঁৰ সৈতে যিহেতু বেলখি নদীৰ যি খহনীয়া এই খহনীয়া অব্যাহত আছে মিছামাৰীৰ যি নগা পথাৰ গাঁৱত বিঘাই বিঘাই মাটি যা গৈছে কি ক'ব হয় আজি চাওক আমাৰ এইটো বেলচি নদীৰ বাঁহনিৰ পানীয়ে অলপমান পানী বাঢ়িলেই আমাৰ এইটো খৈ যায় আৰু লগে লগে মানে ইয়াত যি খেতি হৈ আছিলে আমাৰ বছৰ বছৰ খেতি হৈ আছিলে ধান খেতি হৈছিলে বা এতিয়া মানে মানে এনেকুৱা হৈছে ধান খেতি কৰিব বাদ দিছে মানুহে পানী উঠাব ব্যৱস্থা নাই প্লাছ এই নদীটোৰ খহনীয়াৰ ক্ষেত্ৰত মানে কোনো আজা আজি আমাৰ মিছামাৰী পঞ্চায়তৰ পঞ্চায়তটো আমি জনালোঁ আজি আমি জনোৱা হৈছে যে তেওঁলোকে চাবও আহিল কিন্তু আজিলৈকে কোনো কামৰে গতি দেখা নগ'ল আজি এ এবছৰ আজি এবছৰ দুই বছৰ হৈ গ'ল আজি তেওঁলোকৰ কোনো কামৰে গতি নেদেখা নহ'ল আৰু এতিয়া নতুনকৈ যিজন আমাৰ বৰচোলা সমষ্টিৰ বিধায়ক তেওঁতো আজিলৈকে ইয়ালৈ ইয়ালৈকে আহি পোৱাই নাই আৰু তেওঁৰ কামলৈকেও গৈছে কথাটো আৰু তেওঁ আজিলৈকে মানে ইয়ালৈকে অহাও নাই আৰু চোৱাও নাই যাতে নেকি তেওঁক আমি অনুৰোধ জনাওঁ যে আপোনালোকৰ এই সংবাদ মাধ্যমৰ জৰিয়তে তেওঁক অনুৰোধ জনাওঁ যে তেওঁ যাতে আহে আৰু ৰাইজৰ হৈ তেওঁ কাম কৰিবৰ কাৰণে গৰাখহনীয়াৰ কাম কৰিবৰ কাৰণে মই তেওঁক আহ্বান জনাইছোঁ আৰু লগতে বিভাগীয় কৰ্তৃপক্ষই আহিম আহিম কৈ কিন্তু আজিলৈকে এই আমাৰ নগাপথাৰ গাঁৱলৈকে আজিলৈকে আহি পোৱা নাই ৰাস্তা এটা হয় আৰু ইয়াৰ লগতে মানে এই নদীৰ কাৰণতে আমাৰ যোনটো নগাপথাৰৰ পৰা এন চি বি এল চিৰ যোনটো ৰাস্তা যায় আজি এই ৰাস্তাটো মানে আমাৰ চাৰি পাঁচশ ষ্টুডেণ্ট আছে যোনটো ধনখনা হাই স্কুললৈ যায় তেওঁলোকৰ এই বাৰিষা অৱস্থা বাৰিষা আহিলেই মানে তেওঁ অহা যোৱা কৰিব নোৱাৰে চাইকেলত অসুবিধা হয় তেওঁলোকৰ খোজকাঢ়িও অসুবিধা হয় তো এই যেতিয়া নেকি ইয়াত পানীটো উঠি আহে তেতিয়া মানে গোটেই ৰাস্তা বোকা হৈ যায় তো বোকা হোৱাৰ ক্ষেত্ৰত মানে ৰাস্তাটোও আজিলৈকে হোৱা নাই তো ৰাস্তাটোও যাতে নেকি হওক হওক তাৰে কামনা কৰিছোঁ নিশ্চয়কৈ এয়া হৈছে মিছামাৰী যি নগাপথাৰ অঞ্চল আৰু এয়া নগাপথাৰ যি পথ এই পথ পথো আচলতে কিছু অংশহে বাকী আছে খহনীয়াত আক্ৰান্ত হ'বলৈ এইসমূহ কৃষিভূমি আৰু ইয়াৰ কাষতে আছে ইয়াৰ নগাপথাৰ সংযোগী যি পথ আৰু এই পথো এতিয়া খহনীয়াৰ কবলত পৰিছে মই পুনৰ সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বেলখিৰ নদী আৰু বেলখিৰ নদীয়ে এতিয়া মিছামাৰী যি নগা পথাৰ অঞ্চলত খহনীয়া অব্যাহত ৰাখিছে বিঘাই বিঘাই কৃষিভূমি আৰু কৃষক ৰাইজক কিন্তু এতিয়া চিন্তিত কৰি তুলিছে এই অঞ্চলটোত খহনীয়াৰ বাবে